বাতৰি কাকতখন মেলিলেই আজি বোলে অমুকত শিক্ষয়িত্ৰী ধৰ্ষণ হৈছে, তাত ধৰা পৰিছে, উপাধি ওলাব আলী হুছেইন ৰহমান। ক'ৰবাত বেংক ডকাইত হৈছে, তাত উপাধি ওলাব আলী ৰহমান হুছেইন। ক'ৰবাত লাভ জেহাদ হৈছে, কোনোবা হিন্দু ছোৱালীক মিছা প্ৰলোভনেৰে হিন্দু মানুহ বুলি কৈ পেলাই বিয়া পাতি লাভ জেহাদ হৈছে, তাতো সেই অপৰাধীজন হৈছে আলী হুছেইন ৰহমান। য'ত ক'ৰবাত ড্ৰাগছৰ মাফিয়া ভাং বেপাৰী ড্ৰাগছৰ বেপাৰী ধৰা পৰিছে, সৰসংখ্যকে আলী আহমেদ হুছেইন। আৰু মই ভয় নকৰোঁ কথা ক'বলৈ, মই প্ৰত্যাহ্বান জনাইছোঁ। আমাৰ মাজত অশান্তি সৃষ্টি কৰা সেই বহিৰাগত বাংলাদেশী মুছলমানখিনিৰ কাৰণেহে এ আমাৰ জেহাদ, এ আমাৰ যুদ্ধ, এ আমাৰ লংকাকাণ্ড। আজি ধৰ্ষণেই হওক, হত্যাই হওক, বেংক ডকাইতিয়ে হওক, ড্ৰাগছৰ মাফিয়াই হওক, গৰু মাফিয়াই হওক, যিকোনো অপৰাধ, সৌ সিদিনা বৰদোৱাত থানা জ্বলাই দিলে, অসমত থকা এখন থানা জ্বলাই দিলে বহিৰাগত বাংলাদেশী। আজি তুমি প্ৰত্যেকখন বাতৰি কাকতত মেলি চালেই দেখিবা, তাৰ 15টা যদি অপৰাধমূলক কাৰ্যৰ নিউজ ওলায়, তাৰে 12টাই কিজানি 12টা অপৰাধেই কৰে বহিৰাগত বাংলাদেশী মূলৰ অপৰাধী। হয়, ইতিমধ্যে আমি সংবাদ মাধ্যমৰ জৰিয়তে আমি জানিব পাৰিছোঁ যে লংকাকাণ্ড নামেৰে এখন মানে চলচ্চিত্ৰ আমাৰ অসমত প্ৰস্তুত কৰা হৈ আছে, যাৰ প্ৰমতে আমি দেখিব পাইছোঁ এয়া আচলতে আমাৰ যিটো ভাতৃত্ববোধৰ শংকৰাজনৰ মিলনভূমি অসম, এই অসমত ধৰ্মৰ নামত বিভাজন আনি আচলতে এই এই ছবিখনৰ জৰিয়তে আচলতে হিন্দু মুছলিমৰ মাজত এটা বিবাদ সৃষ্টি কৰিবৰ কাৰণে এই ছবিখন প্ৰস্তুত কৰা হৈছে। এক কথাত ক'বলৈ গ'লে এই লংকাকাণ্ড নহয়, এয়া আচলতে দ্য কাশ্মীৰ ফাইলৰে এটা অন্য এটা ছবি বুলি পাঠ বুলি অংশ বুলি আমি ক'ব পাৰোঁ। আমি মুছলিম ছাত্ৰসন্থাই বাৰম্বাৰ সংবাদ মাধ্যমৰ জৰিয়তে, বিভিন্ন সভা সমিতিৰ জৰিয়তে এটা কথাই আমি বুজাই আহিছোঁ যে অসমখন আমাৰ অকলে নহয়, অসমখন আচলতে ভাৰতবৰ্ষৰ এখন এনে এটা ৰাজ্য যি ৰাজ্যই বিশ্ব দৰবাৰত জিলিকি আছে একমাত্ৰ শংকৰ আৰু আজান পীৰৰ যি ভাতৃত্ববোধ, এই ভাতৃত্ববোধৰ বন্ধনেৰে। তো তেনে ক্ষেত্ৰত আচলতে সেই লংকাকাণ্ডৰ একাংশ অভিনেতা অভিনেত্ৰীয়ে ইতিমধ্যে সংবাদ মাধ্যমৰ আগত যিবোৰ অকথ্য কথা অভিযোগ উত্থাপন কৰিছে যে অসমৰ বংগীয় মূলৰ 98% মুছলমানেই বেয়া, অসমত অতদিনৰ ভিতৰত বাংলাদেশৰ পৰা আহি মুখ্যমন্ত্ৰী হ'ব, এই যিবোৰ কথা, এইবোৰ কথা দি আচলতে কি বুজাব বিচাৰিছে আমি স্পষ্ট কৰিবলৈ দাবী উত্থাপন কৰিছোঁ। মুছলিম ছাত্ৰসন্থাৰ স্পষ্ট মত এনেধৰণৰ ভণ্ডামী কৰি যদি সমাজখনক বিভাজন কৰিব বিচাৰিছে, তেতিয়াহ'লে এই লংকাকাণ্ডখনক বয়কট কৰাৰ কাৰণে আমি সিদ্ধান্ত গ্ৰহণ কৰিম আৰু প্ৰশাসনকো এইসকলক নাকি লগাবৰ কাৰণে আমি দাবী উত্থাপন কৰিছোঁ। আমাৰ কথা স্পষ্ট, সাংস্কৃতিক জগতখনত কোনো ধৰ্ম নাথাকে, তেওঁলোকে সমাজ সংস্কাৰৰ ক্ষেত্ৰত তেওঁলোকৰ যি অৱদান আমি সদায় সন্মান কৰি আছোঁ আৰু সন্মান কৰি যাম, কিন্তু তেওঁলোকেও যদি ৰাজনীতিকৰণ বিজেপি RSSৰ বলিয়া হৈ আচলতে আমাৰ সাংস্কৃতিক জগতখনক বদনামী কৰিব বিচাৰে, তেতিয়াহ'লে আচলতে সমাজৰ ভাৱে সাংস্কৃতিক জগতখন কিন্তু এটা ভাবুকি স্বৰূপ হিচাপে পৰিগণিত হ'ব। গতিকে স্পষ্টভাৱে আমি এই দাবী জনাইছোঁ এই লংকাকাণ্ডক স্ক্ৰিপ্টখিনিক আচলতে এখেতসকলে অতি সোনকালে সুদৰণি কৰি আচলতে সমাজৰ হকে, ভাতৃত্ববোধ বৃদ্ধি পোৱাৰ হকে সুদৰণি কৰিব বুলি আমি দাবী উত্থাপন কৰিছোঁ। স্কডেমি, এন অনলাইন লাৰ্নিং এপ, এতিয়া পঢ়া হ'ব সহজ। নৱমৰ পৰা দ্বাদশ শ্ৰেণীলৈকে নীট, JEE, APSC আৰু অন্য নিযুক্তি পৰীক্ষাৰ সম্পূৰ্ণ পাঠ্যক্ৰম এতিয়া পাব কেৱল স্কডেমি এপত। এতিয়া পঢ়া হ'ব সহজ।